নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল য়ংষ্টাৰ পলিটিলৈ আপোনালোককে স্বাগতম। নিপুল লিংকাৰ ইনষ্টলেশ্যন কৰি আছোঁ বৰদোৱাত। প্ৰায় 30% কামহে মোৰ হৈছে, 70% কামে বাকী আছে। আপোনালোকক দেখাম এতিয়া কাম মোৰ কিমানটো হৈছে নিপুল লিংকাৰ ইনষ্টলেশ্যনৰ। কেমেৰাটো মই বেক কৰি লৈছোঁ, বেক কৰি লৈ পেলাই আপোনালোকক মই দেখাই আছোঁ। ফাৰ্মখনৰ দীঘলটো আছে 160 ফুট দীঘল আৰু বহলটো 24 ফুট আছে। ইয়াত 3টা লাইন নিপুল লিংকাৰ লগোৱা হ'ব। নিপুল লিংকাৰ ছেট এটাৰ ইকুইপমেণ্টবিলাক ইয়াতে আছে। নিপুলবিলাক ছেটিং কৰোঁতে মোৰ 2 দিন সময় লাগি গ'ল। আজি মই ফাৰ্মত কাম কৰিম। বাকীবিলাক কাম মই ঘৰত কৰি আনিছোঁ। ছাবস্ক্ৰাইবাৰজনৰ ঘৰ বেছি দূৰত নহয়, ফাৰ্মখনৰ পৰা প্ৰায় 300 মিটাৰমান দূৰতে ঘৰটো হয়। তাত মই ছেটিং কৰি আনিছোঁ ঘৰতে। আজি বাকীবিলাক কাম মই ফাৰ্মত কৰিব লাগিব। আজি কামবিলাক এতিয়া মই ফাৰ্মত কৰিম আৰু 2 দিন মোৰ লাগি যাব টেংকি ছেটে সেতি কামটো কৰোঁতে। টেংকি ছেটটো কাম কৰোঁতে এদিন লাগি যাব আৰু টেংকি ছেটটো ওপৰত ৰাখিব ভিতৰত। তাৰ কাৰণে চাংখন বনাই আছে, আপোনালোকে দেখা পাইছে। এই চাঙৰ কাম কৰিবৰ কাৰণত এতিয়া খুঁটা কাটি আছে, তামোলৰ খুঁটা দিব চাংখনত। বাহিৰৰ পৰা ফাৰ্মখন দেখাই দিছোঁ, আপোনালোকে দেখা পাইছে। ফাৰ্মখন এইখনেই হয়, দীঘলকৈ আছে 160 ফুট দীঘল আৰু বাহিৰতো পানী ষ্টক কৰি ৰাখে। সেইকেইটা টেংকি হ'ল আপোনাৰ 500 লিটাৰ টেংকি, 2টা দিছে। টোটেল 1000 লিটাৰ আপোনালোকে দেখা পাইছে। 500 1000 লিটাৰ থাকে, এইটো বাহিৰত ষ্টক কৰে। আৰু নিপুল লিংকাৰ ছেটৰ কাৰণত যোনটো পানী ব্যৱহাৰ কৰা হ'ব সেইটো টোটেল আপোনাৰ 600 লিটাৰ হ'ব। 200 লিটাৰ টেংকি লগোৱা হ'ব 3টা। পানী টেংকি চাংখন একেবাৰে ফাৰ্মখনৰ এটা মূৰত হ'ব। এটা মূৰত পানী টেংকি চাংখন থাকিলে ভাল হয়। এতিয়া চাংখনৰ কামে আৰম্ভ কৰিছে, গাঁত খান্দিছে, আপোনালোকে দেখা পাইছে। লোহাৰৰ যোনবোৰ জীয়াই পাইপ সেইবিলাক এটা লাইন মই জইন কৰিছোঁ। বাকী এতিয়া কাম মই কৰিব লাগিব। আপোনালোকক দেখাম চাংখন সম্পূৰ্ণ হোৱাৰ পিছত কেনেকৈ বনোৱা হৈছে। এই ভিডিঅ'তে মই আপোনালোকক দেখাই আছোঁ। পানী চাংখনৰ গাঁত খান্দি থকা হৈছে। ইয়াত 9টা খুঁটা দিয়া হ'ব। এতিয়া গাঁত 4টা গাঁত খন্দা হৈ গ'ল। গাঁতবিলাকৰ দটো দিয়া হৈছে 2 ফুট 4 ইঞ্চিকৈ দিয়া হৈছে। বা 2 ফুট 4 ইঞ্চি 2.5 ফুট পুটন থাকিব লাগে। ওপৰত পানী টেংকি থাকে, যিহেতু লোড থাকে পানী, সেইকাৰণে পুটনটো খুঁটাটো বেছিকৈ দিব লাগে, তেতিয়া চাংখন হলি নাযায়। এতিয়া খান্দি আছে, আপোনালোকে দেখা পাইছে। এইটো হিচাপতে বনাইছে চাংখন, আপোনালোকে দেখা পাইছে। মই ভালদৰে আপোনালোকক দেখাই দিছোঁ আঁতৰৰ পৰা। এইখন চাংখন আৰু মাটিৰ তলৰ পৰা ওপৰলৈকে হাইট দিয়া হৈছে। চাংখন 7 ফুট দিয়া হৈছে। ফ'ৰ্চটো বেছিকৈ হ'লে তেতিয়া পাইপলাইনটো ভালদৰে ফ্লাছ হয়। সেইকাৰণে নিপুল লিংকাৰ ছেটত টেংকিটো ৰাখিব হ'লে 6.5 ফুটৰ পৰা 7 ফুটৰ ওপৰত ৰাখিব লাগে। তলত হ'লে আপোনাৰ পাইপলাইনটো ভালদৰে ফ্লাছ নহয়। যিমানে ফ'ৰ্চটো হ'ব সিমানে নিপুল লিংকাৰ পাইপলাইনটো ভালদৰে ফ্লাছ হ'ব। আৰু আপোনালোকে দেখা পাইছে এইবিলাক চকেট টকেট লগাই এতিয়া মোৰ কমপ্লিট হৈ গ'ল জইন কৰি পেলাই। কাইলৈ মই কেলেম লগাম, কেলেম লগাই পেলাই পাইপলাইনটো হেং কৰিম। তাৰ পৰা প্ৰেছাৰ কণ্ট্ৰলাৰ লাগিব আগ চাইডে। এইবিলাক নেক্সট ভিডিঅ'ত মই দেখাম। নেক্সট ভিডিঅ' এটা মই আপলোড দিম।
আৰু এতিয়া মই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিব লৈছোঁ ৰাতি এতিয়া প্ৰায় 7মান বাজি গ'ল এতিয়া মই ছাবস্ক্ৰাইবাৰ বন্ধুজন এতিয়া ঘৰত যামগৈ আৰু এতিয়া ৰেষ্ট ল'মগৈ আকৌ অহা কালিলৈ আকৌ মৰ্ণিঙৰ পৰা কাম ষ্টাৰ্টিং কৰিম আপোনালোকে দেখা পাইছে ফাৰ্ম কৰা অৱস্থাত এইটো ৰুমতে দানাবিলাক ষ্টক ৰাখে ফিডাৰ চিডাৰবিলাক ষ্টক ৰাখে এতিয়া ৰাতি আপোনালোকে ভালদৰে নেদেখিব ভিডিঅ' কোৱালিটি এইবিলাক ফিডাৰ ইয়াতে ৰাখিছে আৰু ডিংকাৰ ৰাখিছে মেনুৱেল ডিংকাৰত কৰিছিলে আৰু মেনুৱেল ডিংকাৰ এতিয়া প্ৰয়োজন নহয় আৰু জিঅ' ডেছ টু লিফটিং অট'মেটিক চিষ্টেম কৰিলে নিপুল ডিংকাৰ চিষ্টেম এইবিলাক আপোনাৰ পিছত চেল কৰি দিব ছাবস্ক্ৰাইবাৰজনে এইবিলাকৰ প্ৰয়োজন নহয় জিঅ' ডেছ টু লিফটিং আপোনাৰ নিপুল ডিংকাৰত চলে আৰু এতিয়া ঘৰত যাবগৈ লৈছোঁ আপোনালোকে দেখা পাইছে এন্ধাৰ হৈ গ'ল ৰাতি আৰু নতুনকৈ যদি চেনেলটোলৈ আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ আপোনালোকক ইনফৰমেশ্যন দি যাম পল্ট্ৰি ৰিলেটিভ এতিয়া